অরুণোদয় আসনের নামত ভয়ঙ্কর দুর্নীতি সংঘটিছে লাহরিঘাট উন্নয়নখণ্ডৰ অন্তৰ্গত পাপুঘাটি পংগাঁও পঞ্চায়তত। শাৰীৰিকভাৱে সক্ষম লোককো বঞ্চিত কৰিছে অরুণোদয় আসনিৰ পৰা। প্ৰতিনিধিৰ নাম অন্তৰ্ভুক্ত হৈছে অরুণোদয় আসনিত, ধনী ধনী কোটিপতিৰ নাম অন্তৰ্ভুক্ত হৈছে অরুণোদয় আসনিত, কিন্তু বিকলাংগ মানুহ, শাৰীৰিকভাৱে সক্ষম লোকৰ মানুহ, দৰিদ্ৰ মানুহ ইয়াৰ পৰা বঞ্চিত হৈছে। কেমেৰাত দেখুৱাব এই দুজন লোক, দেখুৱাই আছে এই দুজন লোক শাৰীৰিকভাৱে সক্ষম, এজনৰ হাত ভাঙা, এই মোক কেমেৰাত দেখুৱাইছে হাতটো, চাক হাতটো কেমেৰাৰ দৰ্শকে চাই আছে, এই হাত চাক হাতটো বিকলাংগ, আপোনাক বিকলাংগ ডিঙিটো, এই চাক কেমেৰাৰ দৰ্শকে এইবোৰ ডিঙিটো বিকলাংগ, শাৰীৰিক সক্ষম। এই দুগৰাকী ব্যক্তিয়ে অৰুণোদয় ফৰ্ম ফিল আপ কৰি জমা দিছিলে, কিন্তু এইজন ব্যক্তিয়ে এটা অভিযোগ কৰিছে পাঁচ নম্বৰ ৱাৰ্ডৰ ৱাৰ্ডৰ নাম কি আছিলে, পাঁচ নম্বৰ দুখৰ বিষয়, এই বিকলাংগ ব্যক্তিজনৰ পাঁচশ টকা জমা, পাঁচশ টকাৰ সৈতে ফৰ্ম এখনৰ সৈতে পাপুঘাটি গাঁও পঞ্চায়তৰ পাঁচ নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড সদস্য আক্তৰ আলীক জমা দিছিলে, কিন্তু এইগৰাকী ব্যক্তিক অৰুণোদয় আঁচনিৰ পৰা তালিকাত নাম নাই। দুখৰ বিষয় যিহেতু এই ব্যক্তিজন বিকলাংগ মানুহ, আৰু এজন ব্যক্তি আছে আপোনাৰ ডিঙি বিকলাংগ, আপুনি কি ক'ব? মই পাওঁ না, মই কি ক'ম, মইতো পাবলৈ অভিযোগটো আছিলোঁ, মইতো পাওঁ না নহয়, ধুনীয়া ধুনীয়া ল'ৰাকেইটা পাই আছে, যেনে প্ৰতিনিধি চলি আছে, সেয়া এটা সাতটা দহটা নাম আছে। আপোনাৰ শাৰীৰিকভাৱে সক্ষম যে আপুনি, আপোনাৰ ডিঙিৰ প্ৰব্লেম আছে, আপুনি প্ৰমাণ পত্ৰ যিটো মই চব চাৰ্টিফিকেট মই জমা দি দিছোঁ। আপোনাৰ নামটো কি আছিলে? মহম্মদ বাহৰুল ইছলাম। গৰাখানি ভাঙি গ'ল, উঠি আহিছে, উঠি আহি পেলাই মই বৰদোৱাটোক মই মাটি ৰাখি পেলাই গছ বনাইছোঁ। অৰুণোদয় আঁচনি ফৰ্মৰ সৈতে কাৰোবাক পইচা দিছে নেকি? মই পইচা দিয়া নাই, মিছা তাৰ নকওঁ, মই পইচা দিয়া নাই, সিহঁতলৈ সোধা নাই। মই কৈছোঁ যে এইকেইটা মই জমা দিছোঁ মেম্বাৰৰ হাতত, জমা দিয়াৰ পিছত মেম্বাৰত মই ফোন মাৰি দিছোঁ পেচেণ্টজনৰ হাতত, যে এই মই ফোন চোন মাৰি দিলোঁ যে ইদ্ৰেছ ভাই তুমি হেৰি কৰিবা, এই যে নজলৰ হাতত মই জমা দিয়া আছোঁ মেম্বাৰৰ হাতত, সেইকেইটা তুমি কম্পিউটাৰ মাৰিবা, হৈ যাবগৈ, সিহঁতক ক'লে হৈ যাবগৈ। মেচেজ চাৰে তিন, আজি আজি লৈ ত্ৰিছ তাৰিখ, পঁচিছ তাৰিখে ফৰ্মকেইটা ওলালে, ওলোৱাৰ পিছত মই চাইছোঁ ফৰ্মত মোৰ নামেই নাই। হয়, নিশ্চয়কৈ মই আকৌ পুনৰবাৰ এইবোৰ ওচৰত যাম, ব্যক্তিজনৰ ওচৰলৈ যাম, যিহেতু এইজন ব্যক্তিয়ে হাৰিবলৈ সক্ষম। আপুনি বৃদ্ধ পেঞ্চন পাই আছে? নাই, আপুনি চৰকাৰী ঘৰ পাইছে নেকি? চৰকাৰী ঘৰ এটা পাইছে, এটা পাইছে। আপুনি এই ফিজিকেল যিটো আপোনাৰ হেণ্ডিক্ৰাফ্ট যিটো এইটো আছে আপোনাৰ হাতৰ, যিটো প্ৰমাণ পত্ৰ আপোনাৰ আছে? এইটো পেঞ্চন আপুনি পাইনে নাই? চৰকাৰী পেঞ্চন নাপায়। হয়, এটা কথা, এও এই ব্যক্তিজনে কিন্তু কোনো বিকলাংগৰ পেঞ্চন নাপায়, এই ব্যক্তিজনক কিন্তু অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত কৰিছে। যিসকল ব্যক্তিয়ে এই যি ৱাৰ্ড সদস্যৰ ওপৰত অভিযোগ উত্থাপন কৰিছে, এই ব্যক্তিজনে পাঁচশ টকাৰ সৈতে ফৰ্মৰ সৈতে জমা লৈছে অৰুণোদয় আঁচনিত নাম অন্তৰ্ভুক্ত কৰি দিয়াৰ বাবে। চৰকাৰ তথা প্ৰশাসনে এই ব্যক্তিজনৰ ওপৰত যিয়ে পইচা লৈছে অৰুণোদয় আঁচনিৰ নামত, অনলি আপোনাৰ এই লাহৰিঘাট গাঁও পঞ্চায়ত, লাহৰিঘাট উন্নয়নখণ্ডৰ অধীনৰ পঞ্চায়তসমূহে নহয়, অসমৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে অৰুণোদয় আঁচনিৰ নামত ভয়ংকৰ দুৰ্নীতি সংঘটিত হৈছে, আৰু বিভিন্ন পঞ্চায়তত হাজাৰ হাজাৰ টকা অৰুণোদয় আঁচনিৰ নামত লৈছে দুখীয়া দৰিদ্ৰৰ পৰা। যিসকলে দিব পাৰিছে তেওঁলোকৰ নাম সোমাইছে তালিকাত, যিসকলে দিব পৰা নাই তাৰ নাম সোমোৱা নাই। এই জ্বলন্ত প্ৰমাণ হয় পাপুঘাটি গাঁও পঞ্চায়তৰ পাঁচ নম্বৰ ৱাৰ্ডৰ, নামটো কি আছিলে আপোনাৰ, নামটো কি আছিলে, মন্না চালি। এই জ্বলন্ত প্ৰমাণ নিজে টাইমৰে দৰ্শকে চাই আছে, এওঁৰ বিকলাংগ মানুহ, ইয়াৰ কোনো আঁচনি ঢুকি পোৱা নাই। নিশ্চয় ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুখীয়া দৰিদ্ৰ সকাহ পোৱাৰ বাবে অৰুণোদয় আঁচনিখন ঘোষণা কৰিছিল, বিকলাংগ আৰু বিধৱা মানুহৰ বাবে অৰুণোদয় আঁচনিখন ঘোষণা কৰিছিল, তাৰ পৰিৱৰ্তে দেখা গৈছে ধনী লোকৰ নাম অন্তৰ্ভুক্ত হৈছে। মহোদয়ে এই নিউজ বাতৰিটো দৃষ্টিগোচৰ হৈছে, আমাৰ টাইম এডৰ ফালৰ পৰা আপোনাক আহ্বান জনাইছোঁ অতি সোনকালে মৰিগাঁও জিলাৰ লাহৰিঘাট যিটো ব্লক, ব্লকৰ বিভিন্ন পঞ্চায়তত আপুনি তদন্ত কৰক, আৰু যিসকলে ব্যক্তি পাবলগীয়া আছে সেইবিলাক ব্যক্তিক আপুনি ন্যায় দিয়ক।